El local sigue. এইটো হ'ল আমাৰ নিমখ টেষ্টি কৰাৰ কাৰণে মাংসটো দুটা মিক্স কৰি লোৱা হ'ল এতিয়া অকণমান আড়াল দি থওঁ 10 মিনিট এইটো 10 মিনিটৰ কাৰণে আড়াল দিলোঁ দহ মিনিট হৈ গ'ল এতিয়া মছলা মাৰিম জিৰা গুড়া গেল এইটো আমাৰ ধনিয়া গুড়া আমাৰ এইটো হ'ল কালাৰ আৰু এইটো হ'ল আমাৰ ৰেড কালাৰ আহি গ'ল ফাৰ্ষ্ট মিক্স কৰি লাগিব কালাৰটো মিক্স কৰিবলৈ এইটো হ'ব আমাৰ লোকেল চিকেন কাৰী লোকেল চিকেন কাৰী খাই হ'ব ইয়াত আমাৰ পানী দি দিম সেইটো হৈ গ'ল আমাৰ এতিয়া আমি ইয়াক বন্ধ কৰিম খাই লওঁ ইয়াক বন্ধ কৰি দিম পানী শুকাই গ'ল ইয়াক কৈ আমাৰ কাৰী ফ্ৰাই বুলি লোকেল চিকেন কাৰী ফ্ৰাই